নমস্কার এইজন হুজাইৰ সন্মানীয় বিধায়ক চিনি পাইছে সাগৈ নাম তেওঁৰ ৰামকৃষ্ণ ঘোষ এছক বিধায়কৰ আচৰণ 2 লাখ লোকৰ প্ৰতিনিধি হেনো তেওঁ নামটো শুনিলে ভদ্ৰজনেই লাগে কিন্তু তেওঁৰ চৰিত্ৰ ওলাই পৰিছে এই ভিডিঅটোত হুজাই ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ দৃশ্য এয়া বিশ্ববিদ্যালয়খনৰ কাৰ্যকৰী সভাৰ লাজ লগা দৃশ্য বিধায়কে খেদি খেদি গৈছে উপাচাৰ্যক মাৰিবলৈ তেওঁ হেনো 2 লক্ষাধিক লোকৰ প্ৰতিনিধি 2 লক্ষাধিক লোকে তেওঁক এনেকৈ গুণ্ডাগিৰি কৰিবলৈ নিৰ্বাচিত কৰিছিল নেকি আজি কলেজৰ যিটো হৈছে তেখেতে এজন বিধায়কক নিৰ্বাচিত প্ৰতিনিধিক যদি কয় গেট আউট অফ দ্য ৰুম তাৰ মানে তেখেতে গ'লে 2,63,000 ভোটাৰক বৈজ্যোতি কৰিলে বিধায়ক ৰামকৃষ্ণ ঘোষৰ উগ্ৰ ৰূপ কাষত থকা লোককো গুৰু গোসাঁই নামানে তেওঁ কাৰণ তেওঁ বিধায়ক তাতে বিজেপিৰ চৰকাৰ চলি আছে এনেকুৱা বিধায়কৰে চলিছে এতিয়া বিজেপিৰ চৰকাৰ কি হৈছিল প্ৰকৃততে ঘটনাটো কিয় উপাচাৰ্য প্ৰফেচৰ অমলেন্দু চক্ৰৱৰ্তীক দুৰ্ব্যৱহাৰ কৰিছিল বিধায়ক ৰামকৃষ্ণ ঘোষে আৱাজটো যদি শুনে মই কৈছোঁ যে আপুনি মোক এই এজন জনপ্ৰতিনিধিক গেট আউট অফ দ্য ৰুম কেনেকৈ ক'ব পাৰে ৰাইজক আপুনি কেনেকৈ বেজ্যোতি কৰিব পাৰে ৰাইজক আপুনি কেনেকৈ অপমানিত কৰিব পাৰে আপুনিতো মোক গেট আউট ক'ব নালাগে সেই কথাটোৱে তেখেতে ভাইৰেল কৰিলে সেইটো ভাইৰেল উদ্দেশ্য প্ৰণীত কৰিলে আৰু কোনো নাছিলে ভিতৰত মোক পাৰ্চনেল যি ছেক্ৰেটেৰী যিজন তেখেতক উলিয়াই দিছিলে তেখেতে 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 এটা ফিটিং কৰি থৈছিলে যে মোক প্ৰভোগ কৰিব আৰু তেখেতে আল্টিমেটলি এইটো কৰিব তেখেতৰ মোবাইলৰ পৰাই তেখেতৰ ড্ৰাইভাৰ নাম কোনোবা পিছফালে আছিলে তেখেতে এইটো ভাইৰেল ভিডিঅ'টো উঠাইছে আৰু ভিডিঅ'টো তেখেতে দিছে কিন্তু তাত যিটো দিছে মই সেইটোৱে কৈছিলোঁ যে আপুনি কেনেকৈ মোক অপমান কৰিব পাৰে নিজৰ দুখ থাকিবলৈ গালে চাফাই কিন্তু চৰিত্ৰ কি সেয়া ভিডিঅ'ই ঢাকিব নোৱাৰিলে ৰামকৃষ্ণই বিশ্ববিদ্যালয়ৰ এক্সিকিউটিভ কাউন্সিলৰ সদস্য হৈও উপাচাৰ্যক এই ব্যৱহাৰ বাকী সদস্যসকলৰ সন্মুখত তেওঁ লোকৰ কথা কয় কিন্তু তেওঁৰ পৰা আনে কি শিকিব মহাশয় অসমৰ প্ৰতিখন জিলাতে হেনো বিশ্ববিদ্যালয় বনাইছে বিজেপি চৰকাৰে কি তীক্ষ্ণ জ্ঞান তেখেতৰ ওলোটাই উপাচাৰ্যহে তেখেতক ক্ষমা খুজিব লাগিব এতিয়া কি দিন আহিল ভোটাৰে তেওঁক সস্তীয়া গুণ্ডামী কৰিবলৈ পঠিয়াইছিল নেকি এনেদৰে বিজেপিৰ বিধায়কৰ ব্যৱহাৰ দেখি ৰাইজ হতবাক হৈছে পূজাৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট